নমস্কাৰ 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 আপোনাক ইতিমধ্যে অসমৰ ৰাইজে প্ৰতিদিন টাইম চেনেলৰ যোগেদি জানিছে। হয়, কওকচোন, আপুনি গুৱাহাটীত যিটো টিভি অনুষ্ঠান আপোনালোকে ৰেকৰ্ডিং কৰিলে, তাৰপৰা ঘূৰি অহাৰ পিছত সহস্ৰ গুণমুগ্ধক আপোনালোকক দেখিছোঁ, আপোনালোকৰ ঘৰলৈ আহিছে। এইকেইদিনৰ আপোনালোকৰ মানে যিটো পৰিৱেশ হৈছে বা অনুভৱ হৈছে আপোনাৰ, বিভিন্ন গুণমুগ্ধই আপোনাক যিটো কথা কৈছে, হয় কওকচোন, আপুনি কি পাইছে? তাৰপৰা অহাৰ পিছত, অহাৰ পিছৰ পৰা মই তাৰমানে যিদিনাৰ পৰা আমাৰ প্ৰগ্ৰামটো প্ৰচাৰ হৈছে, তাৰ পিছদিনাৰ পৰা আমাৰ এনেকুৱা হৈছে, না ৰাখেইনে নে না আমাৰ ঘৰত অন্যই কিবা হৈছেনে, তেনেকুৱা মানে এনেকুৱা এটা উৎসৱৰ মুখৰ পৰিৱেশ হৈ আছে। পৰিৱেশটোত মানে মই ভাবিব পৰা নাই, মই নিজে মানে কল্পনা কৰিব পৰা নাই, মই যে ভবা নাছিলোঁ কোনোদিন যে আমাৰ ঘৰত এনেকুৱা এটা পৰিৱেশ আহিব। আপোনাৰ ঘৰলৈ ইতিমধ্যে আমাৰ মাজুলীৰ জিলাৰ উপায়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ ছাৰো আহিছে বুলি গম পাইছোঁ। হয়, তেখেতে আহি আপোনালোকক চাগে নিশ্চয় উৎসাহ উদ্দীপনা দিছে। নিশ্চয় দিছে। আপোনাৰ ঘৰলৈ জিলা উপায়ুক্ত আহিলে আপোনাৰ অনুভৱ কি এই ক্ষেত্ৰত? মোৰ তাৰমানে এইটো এটা ডাঙৰ গৌৰৱ হৈছে মোৰ কাৰণে, কাৰণ ইমান সাধাৰণ মানুহ এটা ঘৰলৈ ইমান এজন আমাৰ মাজুলীৰ অভিভাৱক এজন আহিছে, আমাৰ মানে একদম নথৈ আনন্দ। আমি মানে কিমান আমি মানে বুকুখন এহাতমান ডাঠ হৈ গৈছে মোৰ। তেখেতক আপুনি কিবা? মই নাপালোঁ, মই ৰাসৰ ৰিহাৰ্চেললৈ গ'লোঁ, মই 10টামান বজাতহে পাইছোঁহি। তাৰপৰা ঘৰত কৈছে তেখেতে মানে 8টামান বজাতে আহিছে, দুঘণ্টামান আছিলে বুলি কৈছে, মই কিন্তু লগ নাপালোঁ, মই আমাৰ ভাগ্যত নিমিলিলে। তেখেতে কিবা আশ্বাস দিছে নেকি? তেখেতে আশ্বাস এতিয়া বৰ্তমান দিয়া নাই, তেখেতে মাতিছে আমাক ৰাসৰ পিছতে, আৰু ইলেকশ্যনত তেখেত বহুত বিজি হৈ আছে। হয়, তেখেতে কৈছে মই ইলেকশ্যনৰ মাজতে আপোনালোকৰ ঘৰলৈ আহিছোঁ তাইক চাবলৈ। হয়, ইলেকশ্যনৰ পিছত আপোনালোকক মই লগ কৰিম ভালকৈ। হয়, এতিয়া আজি যিটো পৰিৱেশ হৈছে, হয়, সেই পৰিৱেশত আপোনাৰ সুকন্যা, হয়, আপোনাৰ তুলিকাৰ যি চিনেমা এখনত শ্বুটিঙত ব্যস্ত আছে, হয়, আমি গম পাইছিলোঁ যে টিভিত যেতিয়া প্ৰগ্ৰেমটো হৈ আছিলে তেতিয়া ব্ৰেকিঙত আমি দেখিছিলোঁ, হয়, যে কোনোবা এখন চিনেমাৰ নেপথ্য গায়িকা হিচাপে বা কণমানি গায়িকা হিচাপে তেওঁ অংশগ্ৰহণ কৰিবলৈ দিয়াৰ কথা। হয়, গতিকে ইয়াতে আহি গম পাইছোঁ যে ইয়াতে কিবা অভিনয়ো কৰিছে তাই। তাৰমানে বাইদেউ সুধিলে, তাইক বাইদেউ কণ্ঠ দানৰ কাৰণেহে তেওঁক বিচাৰিছিলে, তাই আহি পালেহি। তাইক সোধাৰ পিছত তেখেতে তেওঁ মানে ভাও আগত গোৱা অভ্যাস আছে, বাইদেউৱে চালে, চাই পেলাই আকৌ তেওঁক মানে অভিনয়ৰ দিশটোতো তাকো অকণমান লৈ গ'ল তেখেতক তেওঁক।